তন্ময় শইকীয়া আজি তন্ময় শইকীয়া আহিব কিয় কৰি গলা মুখ দিহ হৰা মিছা কথা দিয়া জুৰি আনিছিলা মোক প্ৰেমক মায়া তন্ময় তোমাক ডিমৌৰিয়াত আহি কেনেকুৱা লাগিছে তন্ময় আৰু সেই ষ্টেজ ৰখি আছে সকলোৱে তন্ময়ৰ কাৰণে অলপ দেৰি পিছতে আমি পাম তন্ময় গান জয় শ্ৰীৰাম গাইছ ৱেলকাম টু দীপক গগৈ ব্লগ আজি আপোনালোক দেখাম ডিমৌৰিয়া কলেজৰ কলেজ উইক ইয়াত বোলে আজি তন্ময় শইকীয়া আহিব আৰু কিবা কিবি ইভেণ্ট চলি আছে বোলে বৰ্তমান তো বোলক বেছি দেৰি নকৰোঁ গোটেইখিনি দেখাম চেল দিম তো গাইজ আমি এতিয়া সোমাই আহিছোঁ ডিমৌৰিয়া কলেজৰ ভিতৰত এই দেখা পাইছে ৱাও ধুনীয়া সজাইছে দেই ফাংশন চলি আছে ৰাম ৰাম তো গাইজ মানুহ দেখিছে নে নাই একদম খচা খচ পুৰা ভৰ্তি হৈ আছে গোটেই হল ধুনীয়া লাগিছে ধুনীয়া লাগিছে তো গাইজ আপোনালোকে অলপ ডান্স চাওঁ নে কি কয় আপোনালোকক দেখাই আছোঁ ডিমৌৰিয়া কলেজত এয়া কলেজ বিষয়ত কি কি চলি আছে এতিয়া আপোনালোক ডান্স দেখালোঁ গান দেখালোঁ আৰু আপোনালোকৰ তন্ময় শইকীয়া আহি পোৱা নাই তো বলক আৰু ৰিভিউ দিওঁ কেনেকৈ কাৰ কি কি নহয় বলক এতিয়া তোমাৰ জুবিন গাৰ্গ পাপন আৰু তন্ময় শইকীয়া তুমি কাক বেছিকৈ চাবা যদি এখন ষ্টেজত থাকে জুবিনক তুমি জুবিনক আমি এতিয়া ৰখি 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 আহি পালোঁ এয়া ফুলত হয়নে হয় হয় তো মানে তন্ময় শইকীয়া আহিয়ে পোৱা নাই মানে এতিয়া ভাষণ চলি আছে বোলে এনেকুৱা ভাষণ আধা আধি মানুহ মানে পকি গৈছে ঘৰত গুচি গৈছে এতিয়া তাৰ আমাৰ এইজনে পূৰা হিৰো মোচন দি আছে ছোৱালী চাব গোটেই আৰু আমাৰ এইজনটো পূৰা কণ্টিনিউ নাই আজি নাচালে কেতিয়া চাবি এতিয়া নাচালে কেতিয়া চাব ন এইটো হয় বাৰু কিন্তু চোৱাটোৱে যে ভাল পোৱা এইটো নহয় নহয় এইটো এইটো চকুৰ শান্তি শান্তি এটা এট্ৰেকশ্যন বুলি কয় এট্ৰেকশ্যন ওকে না না
তো গাইজ অলপ দেরি পিছতে তন্ময় শইকীয়া আহিব, বলো কেতিয়া অলপ ডিজে শুনো নে কি কয়। তন্ময় তোমাক ইয়াত ডিমৰিয়াত আহি কেনেকুৱা লাগিছে? এইয়া তন্ময় আৰু সেইয়া স্পেচ ৰখি আছে সকলোৱে তন্ময়ৰ কাৰণে। অলপ দেৰি পিছতে আমি পাম তন্ময়।
Oh,
Like, comment, share, and subscribe to our Deepak Gogoi vlog.